নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো আজি হৈছে 25 জুন আৰু আজি আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি আমাৰ ভিডিঅটোক একোটা একো লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আজি আমি লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ এতিয়াৰে পৰা আপুনি কলেজত নামভৰ্তি কৰিবলৈ চিন্তা কৰিব নালাগে আপুনি সম্পূৰ্ণ বিনামূলীয়া ৰূপে কলেজত নামভৰ্তি কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰ ৰেচন কাৰ্ড দিলে এতিয়া লাভ কৰিব বিনামূলীয়া নামভৰ্তি কলেজত যে আপুনি ৰেচন কাৰ্ড যদি আপোনাৰ আছে তেন্তে আপুনি সম্পূৰ্ণ বিনামূলীয়াকৈ কলেজত এডমিশ্যন ল'ব পাৰিব আগতে ইনকাম চাৰ্টিফিকেট থাকিলে আৰু গছপুলিৰ ফটো দিলে বিনামূলীয়াকৈ কলেজত নামভৰ্তি কৰিব পৰা যায় কিন্তু এতিয়া আপোনাৰ যদি ইনকাম চাৰ্টিফিকেট নাইকিয়া আপুনি ৰেচন কাৰ্ড দেখুৱাই পেলাই সম্পূৰ্ণ বিনামূলীয়া ৰূপে কলেজত নামভৰ্তি কৰিব পাৰিব কেনেকৈ কৰিব আমি সম্পূৰ্ণ সবিশেষ জনাই আছোঁ ৰেচন কাৰ্ড দেখুৱালেই কলেজত পাব বিনামূলীয়া নামভৰ্তি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই মুহূৰ্তত এই ডাঙৰ ঘোষণা কৰিছে এই মুহূৰ্তত জনাই আছোঁ পিতৃ মাতৃৰ আয়ৰ প্ৰমাণপত্ৰ দিব নোৱাৰিলেও কোনো কথা নাই যেতিয়া আমি ইতিমধ্যে আমি কৈছোঁৱেই যে ইনকাম চাৰ্টিফিকেট যদি আপোনাৰ নাইকিয়া অৰ্থাৎ পিতৃ মাতৃৰ আয়ৰ প্ৰমাণপত্ৰ যদি আপুনি দিব পৰা নাই তেনেহ'লে আপোনাৰ কোনো চিন্তাৰ কাৰণ নাই আপোনাৰ হাতত ৰেচন কাৰ্ডখন থাকিলে আপুনি সম্পূৰ্ণ বিনামূলীয়াকৈ নামভৰ্তি কৰাই দিব পাৰিব পৰিয়ালৰ ৰেচন কাৰ্ডেই বিনামূলীয়া নামভৰ্তিৰ বাবে প্ৰযোজ্য হ'ব যে কেট কৈছে পৰিয়ালৰ ৰেচন কাৰ্ডেই এতিয়াৰে পৰা সম্পূৰ্ণ বিনামূলীয়া নামভৰ্তিৰ বাবে প্ৰযোজ্য হ'ব প্ৰজ্ঞান ভাৰতীয় আঁচনিৰ অধীনত কলেজত নামভৰ্তি কৰিব পাৰিব এই নামভৰ্তিৰ ঘোষণা কৰিছে এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই নিৰ্দেশনা জাৰি কৰিছে কলেজ কৰ্তৃপক্ষলৈ এই নিৰ্দেশনাসমূহ জনাই দিছে এতিয়াৰে পৰা ৰেচন কাৰ্ড দেখুৱাই কলেজত সম্পূৰ্ণ বিনামূলীয়াকৈ নামভৰ্তি কৰিব পাৰিব আজিৰ ভিডিঅ'টো ইমানখিনি আছিল আশা কৰিলোঁ ভিডিঅ' চাই ভাল পালে যদি ভিডিঅ' চাই ভাল পায় তেনে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কমেণ্টত কমেণ্ট কৰি জনাব যে আপোনালোকে নেক্সট কি টপিকৰ ওপৰত ভিডিঅ' বিচাৰে তেতিয়ালৈকে চাই থাকিব নিউজ ইনচাইড আসাম ইউটিউব চেনেলটো ধন্যবাদ